বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে যে আমি প্ৰতিমাহে ক'ৰবাত নহয় ক'ৰবাত উচ্ছেদ অভিযান চলাই যাম অসমত এতিয়ালৈকে ঊনত্ৰিশ লাখ বিঘা চৰকাৰী ভূমি বেদখলকাৰীৰ কবলত আছে গতিকে আমি আপোচবিহীনভাৱে কাম কৰি গৈ থাকিম ৰাইজে যদি আমাৰ কাষত থিয় দিয়ে তেন্তে আমি বেদখলকাৰীৰ কবলৰ পৰা সকলো মাটি মুক্ত কৰিব পাৰিম এনেদৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কেইবাটাও মন্তব্য কৰিছে উচ্ছেদৰ সন্দৰ্ভত লৈ কি কি মন্তব্য কৰিছে আমি সবিস্তাৰে আগবঢ়াব বিচাৰিছোঁ উচ্ছেদক লৈ পুনৰবাৰ মন্তব্য কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে যে অসমত ঊনত্ৰিছ লাখ বিঘা চৰকাৰী ভূমি এতিয়াও বেদখলকাৰীৰ কবলত আছে ইমান মাটি অসমৰ মানুহৰো নাই যিমান বেদখলকাৰীয়ে দখল কৰি ৰাখিছে অসম অসমৰ খিলঞ্জীয়া মানুহ সাৱধান হোৱাৰ সময় পাৰেই হৈ গ'ল আমি প্ৰতিমাহত কোনোবা নহয় কোনোবা ঠাইত উচ্ছেদ অভিযান চলাই যাম আমি লাহে লাহে সকলোতে উচ্ছেদ চলাই যাম বেদখলমুক্ত কৰিম সকলো চৰকাৰী ভূমি বিজেপি চৰকাৰ থকালৈকে আমি শক্তিশালী হৈ থাকিম আপোচবিহীনভাৱে কাম কৰি গৈ থাকিম ৰাইজে আমাৰ কাষত থিয় দিলে আমি অসমখন বেদখলকাৰী কবলৰ পৰা মুক্ত কৰিম মন্তব্য কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই উচ্ছেদক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৈছে যে অসমত ঊনত্ৰিছ লাখ বিঘা চৰকাৰী ভূমি এতিয়াও বেদখলকাৰীৰ কবলত আছে ইমান মাটি অসমৰ মানুহৰো নাই যিমান বেদখলকাৰীয়ে দখল কৰি ৰাখিছে অসমৰ খিলঞ্জীয়া মানুহ সাৱধান হোৱাৰ সময় পাৰেই হৈ গ'ল আমি প্ৰতি মাহত কোনোবা নহয় কোনোবা ঠাইত উচ্ছেদ চলাই যাম আমি লাহে লাহে সকলোতে উচ্ছেদ চলাই যাম বেদখলমুক্ত কৰিম সকলো চৰকাৰী ভূমি বিজেপিৰ চৰকাৰ থকালৈকে আমি শক্তিশালী হৈ থাকিম আপোচবিহীনভাৱে কাম কৰি গৈ থাকিম ৰাইজে আমাৰ কাষত থিয় দিলে আমি অসমখন বেদখলকাৰীৰ কবলৰ পৰা মুক্ত কৰিম মন্তব্য কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আমাৰ হাতত উচ্চাদক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কি মন্তব্য কৰিছিল সেয়া আমি আগবঢ়াইছোঁ চক মই মই এটা কথাই কৈছোঁ যে আমাৰ অসমত বহু লাখ বিঘা মাটি ঊনত্ৰিছ লাখ বিঘা মাটি এবি এবিঘা দুবিঘা নহয় ঊনত্ৰিছ লাখ বিঘা মাটি বেদখলকাৰীৰ হাতত গৈছে ইমান মানুহ অসমীয়া মানুহৰ হাততো নাই ইমান মাটি যিমান বেদখলকাৰীসকলে মাটি দখল কৰি ৰাখিছে ঘটনা প্ৰবাহ চলি থকাৰ মাজতে যোৱাকালি ওৰাঙত মাটি দখল কৰাৰ চেষ্টা চলিছিল এটা এটাকৈ লাহে লাহে আমি উচ্ছেদ কৰিব লাগিব ক'ৰবাত আইনী বাধা থাকিব আইনী বাধা আঁতৰাব লাগিব আৰু এটা কষ্টকৰ কাম কিন্তু আমি হাতত লৈছোঁ লাহে লাহে আমি কৰি গৈ থাকিম আৰু এখন আমাৰ তালিকা আছে যে কিখিনি আমি কাম সোনকালে কৰিব পাৰোঁ যাক ইংৰাজীত ল' হেঙিং ফ্ৰুটছ বুলি কয় আৰু আমি প্ৰত্যেক মাহতে কোনোবা নহয় কোনোবা এটা জেগাত কৰি থাকিম মোৰ এটাই অনুৰোধ থাকিব যে যিখিনি হ'ল হৈ গ'ল নতুনকৈ কোনো স্থানত যাতে আমি এনেকুৱা ধৰণৰ দখল হ'ব নিদিওঁ স্থানীয় ৰাইজে প্ৰতিবাদ কৰিলে বা স্থানীয় ৰাইজে আপত্তি কৰিলে তেওঁলোক নাহে কিন্তু আমি দুই এজনে নিজৰ মেদি পটাই অলপমান বিক্ৰী কৰি দিলোঁ তাতে বহিলে বহি ওচৰৰ মাটিলৈকে গুচি গ'ল তেনেকৈ গোটেই বস্তুটো বিয়পি পৰে সেইকাৰণে মই ভাবোঁ যে অসমীয়া মানুহক বা আমাৰ ভাৰতীয় খিলঞ্জীয়া মানুহখিনি সাৱধান হোৱাৰ সময় হৈ গ'ল একচুৱেলি সময় পাৰেই হৈ গ'ল এতিয়াও যদি আমি অলপ সাৱধান হ'ব পাৰোঁ হয়তো আমি জাতিটোক জীয়াই ৰাখিব পাৰিম যাৰ উচ্ছেদ হ'ব তেওঁলোকেতো অলপ ৰিয়েক্ট কৰিবই কিন্তু আমি এটাই কথা জানিব লাগে যে বিজেপিৰ চৰকাৰ চলি থকালৈকে আমি শক্তিশালী হৈ আছোঁ আমি আপোচবিহীনভাৱে কাম কৰিম গতিকে এটা দুটা শিলগুটি আমাক ভয়ো খুৱাব নোৱাৰে আৰু মই ভাবোঁ যে ৰাইজে আমাৰ লগত একেলগে থিয় দিলে আমি লাহে লাহে অসমখন